প্ৰিয় দৰ্শক মই কৃপাল আপোনালোকসকলকে মোৰ ইউটিউব চেনেল কেডিছ গানলৈ স্বাগতম জনাইছোঁ ইতিমধ্যে আমি এই পেপাৰখনৰ যিখন স্ক্ৰীণত আপোনালোকে দেখা পাইছে এই পেপাৰখনৰ চল্লিছ নম্বৰ প্ৰশ্নলৈকে আলোচনা কৰা হৈ গৈছে আৰু এই আলোচনাৰ লগতে সংগতি ৰাখি পৰৱৰ্তী প্ৰশ্নসমূহ আলোচনা কৰিবলৈ ওলাইছোঁ প্ৰথমতে মই একচল্লিছ নম্বৰ প্ৰশ্নটো আলোচনা নকৰি মই এটা এনেকুৱা প্ৰশ্ন আলোচনা কৰিবলৈ গৈছোঁ যিটো প্ৰশ্নৰ উত্তৰ মই দিয়া উত্তৰটোত এজন দৰ্শকৰ আপত্তি আছিল সেই প্ৰশ্নটো বিশদভাৱে মই আলোচনা কৰিব বিচাৰিছোঁ কাৰণ তেওঁ যিটো যুক্তি দিছে তেওঁৰ যুক্তি আৰু মই দিয়া উত্তৰটোৰ মাজত এটা পাৰ্থক্য আছে কিদৰে উত্তৰটো মই দিয়াটো শুদ্ধ আৰু তেওঁৰটো কিয় ভুল হ'ল সেই কথাটো মই ইয়াত এই ভিডিঅ'টি আলোচনা কৰিম ব'লক সেই প্ৰশ্নটোলৈ যাওঁ প্ৰশ্নটো আছিল কুৱেশ্যন নাম্বাৰ ছিক্সটি ছিক্স ইয়াত আছিল ইফ পেন ৰিলেটেড টু পেঞ্চিল ইজ ইকুৱেলছ টু টু ইজ টু ফ'ৰ চ' তেন্তে মিল্ক আৰু বাটাৰৰ যিটো সম্পৰ্ক সেইটো কি অনুপাতত বুজাব পাৰি আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ বুলি মই বিটোক কৈছিলোঁ আৰু তেখেতে মোৰ এই উত্তৰটোক মানি ল'ব পৰা নাছিল আৰু এটা বৰ কটু মন্তব্য দিছিল ত' তেওঁ মন্তব্য দিয়াটো যুক্তি আছে তেওঁ হয়তো এনেকৈ ভাবিব পাৰে যে এই ডি টো শুদ্ধ উত্তৰ ত' ডি টো যদি শুদ্ধ উত্তৰ হয় তেতিয়াহ'লে মই বি টো দিলে তেওঁ নিশ্চয় খং উঠিব এতিয়া আচলতে মই চাওঁ তেওঁ ডিটোক কিয় উত্তৰ শুদ্ধ বুলি কৈছে তেওঁ ডিটো শুদ্ধ বুলি কোৱাৰ কাৰণ এটা আছে যে ইয়াত চাওক এই প্ৰশ্নটোত পি ই এন পেন তিনিটা আখৰ আছে প্লাছ পেঞ্চিল এইটোত আছে পাঁচটা আখৰ পেনত আছে তিনিটা ইয়াত আছে এক দুই তিনি চাৰি পাঁচ ছয় ছটা আখৰ গতিকে এনেকৈ ভাবিব পাৰে তেওঁ তেওঁ হয়তো এনেকৈও ভাবিব পাৰে পেনত পেন পেন এই ৱৰ্ডটোত তিনিটা আখৰ আছে পেঞ্চিল এই ৱৰ্ডটোত ছটা আখৰ আছে গতিকে ইয়াৰ যদি অনুপাত লোৱা হয় থ্ৰী ইজ টু ছিক্স ইয়াৰ মানে কি থ্ৰী বাই ছিক্স অৰ্থাৎ তিনি এগুণ তিনি তিনি দুগুণ ছয় এনেকৈ দুইভাগৰ এক আৰু যিহেতু ইয়াত ইয়াত দিয়া আছে টু ইজ টু ফ'ৰ তেতিয়াহ'লে ইয়াক এনেকৈ সমানুপাতিক অনুপাতলৈ লৈ গৈছে তেওঁ পূৰণ কৰি আৰু টু বাই ফ'ৰ অৰ্থাৎ টু ইজ টু ফ'ৰ এনেকৈ তেওঁ পাইছে এনেকুৱা তেওঁ পাব পাৰে নেক্সট মই যদি চাবলৈ যাওঁ তাৰপিছততো তেওঁ এনেকৈ পাইছে মিল্ক মিল্ক এই ৱৰ্ডটোত চাৰিটা আখৰ আছে ঠিক সেনেকৈ বাটাৰ বাটাৰ এইটোত আছে এক দুই তিনি চাৰি পাঁচ ছয় ছটা আখৰ ইয়াত আছে চাৰিটা আখৰ ইয়াত আছে ছটা আখৰ ইয়াৰো যদি অনুপাত লয় ফ'ৰ ইচ টু ছিক্স হ'ব তেতিয়াহ'লে এনেকুৱা হ'ব পাৰে ফ'ৰ ইচ টু ছিক্স হ'লে ফ'ৰ বাই ছিক্স দুইৰে হৰণ কৰিলে দুই বাৰ দুই এক যাব তিনিবাৰ এক দুই তিনি চাৰি পাঁচ ছয় টু ইজ টু থ্ৰী এতিয়া টু বাই থ্ৰী ইয়াক যদি এনেকৈ লিখে টু বাই থ্ৰী টু বাই থ্ৰীক লিখি পিনে যদি দুই পূৰণ কৰি দিয়ে ইয়াত যেনেকৈ দুই পূৰণ কৰিছিলে তেওঁ ইয়াতো যদি দুই পূৰণ কৰি দিয়ে তেতিয়া কি হয় ফ'ৰ বাই ছিক্স হয় ত' চাওক তেওঁ কোৱা যুক্তিটো কিন্তু মিলে খাটে চাওক তেওঁ যিটো সম্পৰ্ক ইয়াত প্ৰথম দুটা শব্দৰ ক্ষেত্ৰত দেখুৱাইছিল ঠিক সেনেকৈ দ্বিতীয় শব্দ দুটাৰ ক্ষেত্ৰতো একেই সম্পৰ্ক দেখুৱাইছে আৰু তেওঁ দিয়া উত্তৰটো ফ'ৰ ইছ টু ছিক্স এইটো ডি অপশ্যনত আছে কিন্তু কথাটো হ'ল তেওঁ দিয়া এই সম্পৰ্কটো ডি অপশ্যনটোত থকাৰ পিছতো মই যে বি অপশ্যনটো থ্ৰী ইছ টু ফ'ৰক শুদ্ধ উত্তৰ বুলি ক'লোঁ কিয় ক'লোঁ তাতে তেওঁ আচলতে বেয়া পাইছে তেওঁ বেয়া পোৱাৰ কাৰণটো এইটো আছিল তেওঁ তেওঁ এইটোতো সম্পৰ্ক ধুনীয়াকৈ হয় তেওঁৰ সম্পৰ্কতো কোনো ডাউট নাই তেওঁতো ভুল কৰা নাই সেইকাৰণে তেওঁ আচলতে খং উঠিছিল আৰু খং উঠাৰ কাৰণে তেওঁ মোক এনেকুৱা মন্তব্য দিছিল আচলতে এই প্ৰশ্নটোত পেন আৰু পেঞ্চিল পেন ইজ টু পেঞ্চিল এতিয়া এই দুটা শব্দ যদি চাই তেতিয়াহ'লে ইয়াত চাওক এই ই টো হ'ল এটা ভাৱ আৰু ইয়াত ভাৱকেইটা আছে দুটা ভাৱ আছে এতিয়া পেন শব্দটোত আমাৰ কনচনেণ্ট কেইটা আছে কনচনেণ্ট আছে দুটা আৰু পেঞ্চিল শব্দটোত আমাৰ কনচনেণ্ট কেইটা আছে পি এন চি এল এইকেইটা হ'ল আমাৰ কনচনেণ্ট টু ইজ টু ফ'ৰ এনেকৈওতো এই সম্পৰ্কটো হ'ব পাৰে ঠিক সেনেকৈ মিল্ক আৰু বাটাৰৰ ক্ষেত্ৰত যদি তেওঁ চায় এতিয়া আপোনালোকে চাওক যিহেতু মই এইটো আপোনালোকক দেখুৱালোঁ যে পি ই এন পেন পেনটোত আমাৰ দুটা কনচনেণ্ট আছে গতিকে এইটো দুই আৰু ইয়াত পেঞ্চিল পেঞ্চিলত এক দুই তিনি চাৰি চাৰিটা কনচনেণ্ট আছে সেইকাৰণে টু ইজ টু ফ'ৰ হৈছে সেইটো মই ক'বলৈ বিচাৰিছোঁ ঠিক সেনেকৈ ইয়াত যদি সেইটো সম্পৰ্ক মিলে তেতিয়াহ'লে মোৰ উত্তৰটোতো শুদ্ধ হয় এম আই এল কে ইয়াত চাওক কনচনেণ্ট কেইটা আছে ইয়াত কনচনেণ্ট আছে এম এল আৰু কে এই তিনিটা কনচনেণ্ট গতিকে তিনি আহি গ'ল বাটাৰ শব্দটোত বি ডাবল টি অৰ্থাৎ দুটা টি আছে আৰু আৰ আছে গতিকে চাৰিটা কি আছে কনচনেণ্ট আছে এইটো হ'ল চাৰিটা কনচনেণ্ট তে কথাটো হ'ল যে দুয়োটাটো সম্পৰ্ক মানে মিলি আছে তাৰমানে প্ৰথম যিটো তেওঁ কৈছিল তাতো সম্পৰ্কটো মিলিছে আৰু মই কোৱা সম্পৰ্কটোতো একেই নিয়মটো মিলি গৈছে মই মোৰ নিয়মটোৱে বি উত্তৰ দিয়ে তেওঁৰ নিয়মটোৱে ডি উত্তৰ দিয়ে এতিয়া শুদ্ধ উত্তৰ কোনটো আচলতে শুদ্ধ উত্তৰটো হ'ল বি কাৰণ অফিচিয়েল এনচাৰ কি যিহেতু মই আলোচনা কৰি আছিলোঁ অফিচিয়েল এন্সাৰ কি আলোচনা কৰি থকা সময়ত মই উত্তৰটো বি বুলি কৈছোঁ আৰু অফিচিয়েলি মোৰ উত্তৰটোকহে তেওঁলোকে শুদ্ধ বুলি বিবেচনা কৰিছিল আৰু ছাত্ৰ ছাত্ৰীসকল এনেকুৱা হ'ব পাৰে যে আমি ভাবোঁতে ডি উত্তৰ ওলাইছে আৰু সেই উত্তৰটো আমি ভবা সম্পৰ্কৰ এৰি বেলেগ এটা সম্পৰ্কৰে বিটো উত্তৰ হ'ব পাৰে কিন্তু আচলতে আমাৰ ছিক্সটি ছিক্স নাম্বাৰ কুৱেশ্যনটোৰ শুদ্ধ উত্তৰটো হ'ল বি থ্ৰী ইজ টু ফ'ৰ আৰু ডি টু সম্পৰ্কতো মিলি যায় কিন্তু অফিচিয়েলি তাক শুদ্ধ বুলি বিবেচনা কৰা হোৱা নাছিল সেইকাৰণে মই বি টোকহে শুদ্ধ দিছিলোঁ নেক্সট প্ৰশ্নটোলৈ যাওঁ যিহেতু আৰম্ভ ছিক্সটি ছিক্সৰ পৰা আৰম্ভ কৰিছোঁ গতিকে মই ছিক্সটি ফাইভটোলৈ যাওঁ ছিক্সটি ফাইভ নাম্বাৰ কুৱেশ্যনটোত কেনেকুৱা ধৰণৰ সম্পৰ্ক দিছে পৰ্চিয়েন চি ফাইভ ইজ টু থ্ৰী দেন ৱাটাৰ লেক কিমান হ'ব এতিয়া অচিয়ান শব্দটোত কেইটা আখৰ আছে লেটাৰ কেইটা আছে এক দুই তিনি চাৰি পাঁচ পাঁচটা লেটাৰ গতিকে পাঁচ আহিছে আৰু চি শব্দটোত তিনিটা লেটাৰ গতিকে ফাইভ ইজটো থ্ৰী হ'ল ঠিক সেনেকৈ ৱাটাৰ ৱাটাৰ শব্দটোত আছে এক দুই তিনি চাৰি পাঁচ পাঁচটা আখৰ আৰু লেক শব্দটোত কেইটা আছে ৱাটাৰ শব্দটোত পাঁচটা আখৰ আছে আৰু লেক শব্দটোত আছে চাৰিটা আখৰ গতিকে ফাইভ ইজ টু ফ'ৰ হ'ব লাগে ফাইভ ইজ টু ফ'ৰ ডি অপশ্যনত আছে আৰু মই অফিচিয়েল এন্সাৰ কি মতে ইয়াৰ উত্তৰো কি পাইছোঁ ডি ফাইভ ইজ টু ফ'ৰ পাইছোঁ ছ' ফাইভ ইজ টু ফ'ৰ শুদ্ধ উত্তৰ নেক্সট প্ৰশ্নটো লৈ যাওঁ তোমালোকে যদি ভালদৰে চোৱা নেক্সট প্ৰশ্নটো চোৱা উইক ইজ টু ইয়াৰ টু ইজ টু ওৱান আছে দেন ছিজন ইজ টু ছেকেণ্ড কিমান হ'ব তোমালোকে এইটোৰ উত্তৰ ক'ব লাগে এতিয়া তোমালোকে এইটো ভালদৰে যদি চোৱা চালে গম পাবা যে সপ্তাহ উইক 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 ইজ টু ইয়াৰ টু ইজ টু ওৱান আছে আৰু ইয়াত কি আছে চোৱা দেন ছিজন ইজ টু ছেকেণ্ড কিমান হ'ব উইক শব্দটো ভালদৰে চোৱা ইয়াত কি কি আখৰ আছে ইয়াত টু ইজ টু ওৱান বুলি দিছে চোৱা টু ইজ টু ওৱান ইয়াত আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে ই দুটা আছে ইয়াত ই দুটা মানে ভাৱ দুটা আছে আৰু ইয়াতো কি আছে ভাৱ দুটাই আছে ই আৰু আৰ নেক্সট ইয়াতো চোৱা কি আছে ইয়াত ছিজন শব্দটোত কেইটা আখৰ আছে আখৰ আছে ছটা আৰু ছেকেণ্ড আ শব্দটোত তাতো ছটা আখৰ আছে তাৰে ভিতৰত এই উইক উইক ৱৰ্ডটোত তোমাৰ ই কেইটা আছে চোৱা ই আছে দুটা আৰু ইয়াৰ এই শব্দটোত ই আছে এটা যদি আমি ভাবোঁ যে এই সম্পৰ্কটো ই লৈয়ে হৈছে নেকি যদি ই লৈ হয় তেতিয়াহ'লে ই দুটা আছে ইয়াত আৰু ইয়াত এটা আছে গতিকে ই দুটা ইয়াত গতিকে দুই আৰু ইয়াত এটা আছে গতিকে কি হ'ল ওৱান এই ছিজন ছিজন ৱৰ্ডটোত ই কেইটা আছে এটা আছে ছেকেণ্ড ৱৰ্ডটোত ই কেইটা আছে এটা আছে চ' ওৱান ইজ টু ওৱান বি অপশ্যনটো হ'ব শুদ্ধ উত্তৰ আৰু এইদৰেও এইদৰেও কি হ'ব পাৰে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকৰ উত্তৰ আমি পাব পাৰোঁ তোমালোকে আগৰ ভিডিঅ' যদি চাইছা তেতিয়া দেখা পাইছা যে মই বি অপশ্যনটোকে অফিচিয়েলি কাৰেক্ট দিছিলে গতিকে বিটোকে মই শুদ্ধ বুলি কৈছিলোঁ ইয়াৰ যুক্তিটো আছিল কি ইয়াত দুটা আছে আৰু ইয়াত ই এটা আছে ইয়াত দুটা থকাৰ কাৰণে টু আহিছে প্ৰথমতে ইয়াত এটা থকাৰ কাৰণে ইয়াত ওৱান আহিছে প্ৰথমতে ঠিক এনেকৈ ছিজন ৱৰ্ডটোত ই এটা আছিলে গতিকে এটা আহি গ'ল ছেকেণ্ড ৱৰ্ডত ই এটা আছিল গতিকে ওৱান আহি গ'ল ছ' ক্লিয়াৰ হৈছে তোমালোকৰ চাগে বি অপশ্যনটো কাৰেক্ট নেক্সট চোৱা এইবাৰ আকৌ ছিক্সটি থ্ৰী নাম্বাৰ কুৱেশ্যনটোত ইফ উইক ইজ টু ইয়াৰ ফিফটি টু ইজ টু ওৱান হয় দেন আৱাৰ ইজ টু ডে কিমান হ'ব এতিয়া তোমালোকৰ ইয়াত চোৱা উইক এক বছৰত কিমান সপ্তাহ ফিফটি টু হয় বাৱন্ন সপ্তাহ বাৱন্ন সপ্তাহত এক বছৰ গতিকে উইক আছিল বাৱন্নটা বাৱন্ন সপ্তাহত এক বছৰ গতিকে টুৱেণ্টি ফিফটি টু ইজ টু ওৱান হৈছে ঠিক এনেকৈ কিমান এক দিনত কিমান ঘণ্টা চৌব্বিছ ঘণ্টা এক দিন গতিকে চৌব্বিছ ইজ টু ওৱান হ'ব ডি অপশ্যনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ এতিয়া পৰীক্ষাত এইবাৰ ধৰা আৱাৰ ইজ টু ডে ইয়াত কি কৰিছে ফ'ৰ্টি এইট ইজ টু টু দি আছে তেতিয়া উত্তৰটো কি হ'ব ফ'ৰ্টি এইট ইজ টু টু মানে ইয়াত এদিনত চৌবিছ ঘণ্টা বুজাই আছে তাত দুদিনত আঠচল্লিছ ঘণ্টা বুজাব এনেকৈও উত্তৰটো হ'ব পাৰে চোৱা পৰীক্ষাটোত এনেকুৱা কিছুমান প্ৰশ্নও আহে যিবিলাক তোমালোকে সহজতে উত্তৰ কৰিব পাৰিবা নিৰ্দেশনা দি আছে সাতাৱন্ন পৰা বাষষ্ঠিলৈকে প্ৰশ্নবোধক চিহ্নৰ ঠাইত শুদ্ধ চিত্ৰটো বাছি উলিওৱা এতিয়া ফিফটি চেভেন নম্বৰত এযোৰ চশমা দিছে চশমা কিহত পিন্ধা হয় চকুত ঠিক সেনেকৈ এযোৰ চেণ্ডেল দি থোৱা আছে ক'ত পিন্ধিম ভৰিত তো বি অপশ্যনটো হ'ব শুদ্ধ এইবিলাক হ'ল নন ভাৰ্বেল কুৱেশ্যন তোমালোকে ধুনীয়াকৈ এইবোৰ বুজি লৈ পানী কৰিব লাগিব এতিয়া চোৱা ফিফটি এইট নম্বৰ কুৱেশ্যনটো চাবা কুৱেশ্যনটো দিয়া আছে তোমাৰ এনেকুৱা এটা ফুটবল দিয়া আছে ভৰিৰে খেলে ঠিক সেনেকৈ তোমালোকক এটা কক দি থোৱা আছে হে এই ককটো কিহেৰে খেলিব বেডমিণ্টন ৰেকেটেৰে খেলিব গতিকে বি অপশ্যনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট প্ৰশ্নটো চোৱা কুৱেশ্যন নম্বৰ ফিফটি নাইন ইয়াত তোমালোকে চোৱা এটা বৃত্ত দিয়া আছে বৃত্তটোৰ সম্পৰ্ক দেখুৱাইছে আয়ত এই বৰ্গৰ লগত ঠিক সেনেকৈ এটা গোলক দিয়া আছে গোলকৰ সম্পৰ্ক কাৰ লগত হ'ব এটা ঘনকৰ লগত হ'ব তাৰমানে ইয়াত যিহেতু দুটা দ্বিমাত্ৰিক বস্তু দি থোৱা আছে ইয়াত এটা ত্ৰিমাতৃক বস্তু দিছে গোলক গোলকৰ সম্পৰ্কটো ইয়াৰ লগত যদি মিলাবলৈ যোৱা তেতিয়াহ'লে ঘনকৰ লগত হ'ব আৰু ডিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছৰ প্ৰশ্নটো চোৱা এইটো এটা সহজ প্ৰশ্ন তোমালোকে সহজতে বুজি পাবা বেডমিণ্টনৰ খেলত দুগৰাকী খেলুৱৈ থাকে ঠিক সেনেকে ক্ৰিকেট খেলত কিমান গৰাকী খেলুৱৈ থাকিব বেডমিণ্টন দুজনে খেলিব পাৰি আৰু ক্ৰিকেট কি হ'ব ইয়াত বাইশজন দেখুৱাইছে বাইশজন খেলুৱৈ লাগিব অপশনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ ছিক্সটি ওৱান নম্বৰ কুৱেশ্যনটো দিছে চোৱা টেবুলৰ সম্পৰ্ক চকীৰ লগত আছে গতিকে কিতাপৰ বা বহীৰ সম্পৰ্ক কাৰ লগত থাকিব কলমৰ লগত ত' এ অপশ্যনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ তাৰপিছত বাষষ্ঠি নম্বৰ প্ৰশ্নটো চোৱা ধেনু কাৰ এইটো কি গুলটিৰ লগত কি থাকিব বাটুল গুটি গতিকে ইয়াত সম্পৰ্ক হ'ব বি টোৰ বি এইটো নহয় এইটো কি হয় বল হয় এই ডি টোৰ সম্পৰ্ক হ'ব গতিকে তোমালোকে চাবা এই ধৰণে তোমালোকৰ উত্তৰবিলাক ধুনীয়াকৈ বাছি ল'ব লাগিব তে বি আৰু ডিৰ মাজত তোমালোকে গম পাইছা যে এইটো কি হয় বল হয় আৰু এইটো কি হয় বাটুল গুটি গতিকে এইটো হ'ব ডি টো শুদ্ধ উত্তৰ চোৱা তোমালোকৰ পৰীক্ষাত ভেন চিটৰ কিছুমান প্ৰশ্ন আহিব ভেন চিটৰ প্ৰশ্নবিলাক তোমালোকে অলপ ভালদৰে ভাবি চিন্তি উত্তৰবিলাক কৰিব লাগিব সহজে থাকে কিন্তু ভাবিব লাগিব চোৱা ইয়াত একৈছৰ পৰা পঁচিছলৈ প্ৰশ্নসমূহ দিয়া আছে আৰু তলত কৈছে তলৰ প্ৰশ্নসমূহত কোনটো চিত্ৰই প্ৰশ্নত কৰা শুদ্ধ সম্পৰ্ক স্থাপন কৰিব এতিয়া তোমালোকে এই প্ৰশ্নটোৰ উত্তৰৰ বাবে চোৱা একৈছ নম্বৰত ভ্ৰমণকাৰী ৰেল আৰু বাছ আছে এতিয়া ভ্ৰমণকাৰী ৰেল আৰু বাছ ভ্ৰমণকাৰীয়ে কেনেকৈ ভ্ৰমণ কৰে ভ্ৰমণকাৰী বুলি কোৱাৰ লগে লগে ভ্ৰমণকাৰীয়ে ৰে'ল বাছ আৰু বহুত কিবা কিবি ভ্ৰমণ কৰিব পাৰে তোমালোকে জানা এতিয়া ভ্ৰমণকাৰীয়ে ৰেলেৰেও কিছু ভ্ৰমণকাৰী যাব আৰু কিছুমান বাছেৰেও যাব আৰু কিছুমান খোজকাঢ়িও যাব কিছুমান চাইকেলতো যাব এতিয়া যদি আমি এই বৃত্ত তিনিটাক মিলাবলৈ যাওঁ ভ্ৰমণকাৰী যদি এইখিনি হয় তেতিয়াহ'লে ৰে'ল আৰু বাছ অকল ৰে'ল আৰু বাছেৰে যোৱা বুজাব এইটোৱে তাত ইয়াত চোৱা ভ্ৰমণকাৰী যদি মাজতো হয় হয় ৰেলেৰে গৈছে নহয়তো বাছেৰে গৈছে এটা কিন্তু বেলেগত যাব আৰু এই তিনিওটাৰ মাজত কোনো সম্পৰ্ক নথকা বুজাব তে ইয়াত ভ্ৰমণকাৰী ৰে'ল আৰু বাছৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটো শুদ্ধভাৱে এই চিত্ৰটোৱে বুজাইছে কাৰণ এইটো ধৰি লোৱা ভ্ৰমণকাৰী এই বিত্তটোৱে ভ্ৰমণকাৰী বুজাইছে ভ্ৰমণকাৰীৰ কিছু অংশ ৰেলেৰে গৈছে কিছু অংশ বাৰে গৈছে আৰু মাজত কিছু অংশ ভ্ৰমণকাৰী এনেকুৱা আছে যিসকলে হয় বেলেগ পন্থা ব্যৱহাৰো কৰিব পাৰে ত' অকল ৰেল আৰু বাছেইতো ভ্ৰমণ কৰাৰ আহিলা নহয় বা যাতায়তৰ ব্যৱস্থা নহয় আৰু বিভিন্ন ধৰণৰ যাতায়ত ব্যৱস্থা আছে গতিকে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকত এই যুক্তিবিলাক তোমালোকে চাই লৈ দিব লাগিব এতিয়া তোমালোকে বাইছ নম্বৰ প্ৰশ্নটো চাইছ নম্বৰ প্ৰশ্নটোত এতিয়া চাৰিটা ঘৰ যিটো আছে চাৰিটা শব্দ যিটো আছে এইটোত অলপ কনফিউজিং কিয় কাৰণে মেনেজাৰ শ্ৰমিক সন্থা আৰু ক্ৰ কৰ্মী এতিয়া মেনেজাৰ শ্ৰমিক সন্থা একেলগত হ'ব লাগিছিলে আৰু কৰ্মী হ'ব লাগে কাৰণ চিত্ৰটোত এনেকুৱা চাৰিটা বৃত্ত নায়েই গতিকে শ্ৰমিক সন্থা একেলগত আহিব লাগিছিল বাইছ নম্বৰত মেনেজাৰ লেবাৰ ইউনিয়ন এণ্ড ৱৰ্কাৰ এতিয়া লেবাৰ ইউনিয়ন আৰু ৱৰ্কাৰ তেওঁলোক কিন্তু একেটাই গোটৰ মানুহ লেবাৰ ইউনিয়নৰ সদস্য বা নেতা লেবাৰসকলৰ মাজৰ পৰাই থাকে গতিকে এই দুটা ওতঃপ্ৰোতভাৱে জড়িত এই এ নম্বৰ চিত্ৰটোৱে শ্ৰমিক সন্থা লেবাৰসকলৰ মাজৰে কিছু সদস্য শ্ৰমিক সন্থাৰ যিটো সদস্য সন্থাৰ সদস্যবিলাক কৰ্মীসকলৰ মাজৰেই কেইজনমান ব্যক্তি গতিকে ইয়াক এই বৃত্তটোৰে বুজাব পাৰি আৰু কৰ্মীসকলক গোটেই ডাঙৰ বৃত্তটোৰে বুজাব পাৰি আৰু মেনেজাৰ হ'ল তেওঁলোকৰ লগত সম্পৰ্ক আছে যদিও দূৰৰ সম্পৰ্ক থকা এই বৃত্তটোৱে বুজাব তো এনেধৰণে তোমালোকে যুক্তি আগবঢ়াই যুক্তিৰে ভাবি চিন্তি উত্তৰবিলাক কৰিবা নেক্সট আৰু কিছুমান প্ৰশ্ন আছে চাওঁ ভেন চিট চিত্ৰৰ পাঁচটা প্ৰশ্ন আছিল আৰু পিছলৈ থাকিব কিন্তু এইটো অলপ বেলেগ ধৰণৰ খাদ্য দৈ আৰু চামুচ এই প্ৰশ্নটোৰ উত্তৰ এই তিনিটা শব্দৰ মাজত সম্পৰ্কটো কিহেৰে বুজাব চোৱা খাদ্য আৰু দৈ এই দুটা আকৌ কি দৈ খাদ্যৰে এটা ভাগ গতিকে এই চিত্ৰটোৱে বুজাব চামুচটো এটা বেলেগ বস্তু গতিকে ই বাহিৰত থাকিল এই ডি অপশ্যনটোৱে ইয়াক শুদ্ধভাৱে বুজাব ঠিক এনেকে তোমালোকে যদি চোৱা চৌবিশ নম্বৰটো ডাক্তৰ শিক্ষক আৰু মহিলা ডাক্তৰ আৰু ডাক্তৰ শিক্ষক আৰু মহিলাসকলৰ সম্পৰ্ক বুজাবলৈ সকলো মহিলাই ডাক্তৰো নহয় সকলো মহিলাই শিক্ষকো নহয় কিছুসংখ্যক মহিলা বেলেগ বেলেগ বৃত্তিৰো থাকে বেলেগ তেওঁলোকৰ কাম থাকে গতিকে এই সম্পৰ্কটো বুজাবলৈ আমি কি বুজাম চাওক এই বিচিত্ৰটোৰে বুজাম বিচিত্ৰটোৱে শুদ্ধকৈ ইয়াক উপস্থাপন কৰিব পাৰিব তো ডাক্তৰ শিক্ষক আৰু মহিলা কিছুসংখ্যক ডাক্তৰ মহিলা হয় কিছুসংখ্যক পুৰুষো হ'ব পাৰে গতিকে ডাক্তৰ সকলোৱে যদি মহিলাই সকলো মহিলাই যদি ডাক্তৰ হ'লে তেতিয়া এটা বৃত্তৰ ভিতৰত আৰু এটা বৃত্ত সোমাই গ'লে হয় যিহেতু ডাক্তৰ বুলি ক'লে অকল পুৰুষেই নহয় মহিলাও থাকে বা মহিলাই নহয় পুৰুষো থাকে উভয় লিংগী হোৱাৰ বাবে ইয়াত চব এটা অংশ বাহিৰলৈ ওলাই আছে ঠিক সেনেকৈ এইফালেও বাহিৰত ওলাই আছে এইফালেও বাহিৰত ওলাইছে গতিকে তিনিওটা মাজত সম্পৰ্ক এইটোৱে বুজোৱাত সহায় কৰিব তাৰে মাজৰ অংশটোৱে কি বুজাব সেইখিনি আমি বুজিবলৈ দৰকাৰ নাই আমাৰ এই প্ৰশ্নটো হ'ল তাৰ উত্তৰ সম্পৰ্কবোৰ বুজি উঠি তাৰপিছত দিব লাগে তাৰপিছত কলম পেঞ্চিল আৰু কাগজ এই কলম পেঞ্চিল আৰু কাগজ এই তিনিওটাৰ মাজৰ সম্পৰ্ক বুজাবলৈ কলম পেঞ্চিল আৰু কাগজৰ সম্পৰ্ক বুজাবলৈ এই চিত্ৰটো সঠিকভাৱে ব্যৱহাৰ কৰিব পাৰি এই চিত্ৰটোৱে ইহঁতৰ সম্পৰ্ক বুজায় কলম পেঞ্চিল আৰু পেপাৰ এই তিনিও সম্পৰ্ক বেলেগ বেলেগ বুলি ধৰা হৈছে কাৰণ পেঞ্চিল বিভিন্ন ধৰণৰ থাকে কলম বেলেগ বেলেগ ধৰণৰ থাকে পেঞ্চিল আৰু কলম লিখাৰ সঁজুলি সেইটো বুলিও ক'ব পাৰোঁ কিন্তু এ অপশ্যনটোক এ অপশ্যনটোৱেই ইয়াৰ শুদ্ধ উত্তৰ কলম পেঞ্চিল আৰু কাগজ তিনিওটাক পৃথক পৃথক হিচাপে দেখুওৱা হৈছে তাৰপিছত এই প্ৰচাৰটো উত্তৰ মই আলোচনা কৰা আছে তথাপিও এই প্ৰশ্নকেইটাৰ উত্তৰ যিসকলে আগতে ভিডিঅ' চাইছা তেওঁলোকেতো গম পাবাই এই প্ৰশ্নকেইটাৰ উত্তৰ কৰোঁতে আমি বেলেগ একো কৰা নাই দুই চাৰি আৰু বিছ আছে দুইৰ বৰ্গ আৰু চাৰিৰ বৰ্গ যোগ কৰিলে বিছ হয় ঠিক সেনেকৈ তিনিৰ বৰ্গ আৰু নৰ বৰ্গ যোগ কৰিলে নব্বৈ হয় একৰ বৰ্গ আৰু সাতৰ বৰ্গ যোগ কৰিলে ইয়াত ফিফটি হ'ব একৰ বৰ্গ একৰ বৰ্গ এক সাতৰ বৰ্গ ঊনপঞ্চাছ আৰু ইয়াত প্ৰশ্নবধক্ষিণত কি হ'ব পঞ্চাছ হ'ব ঠিক সেনেকৈ ইয়াত যিহেতু ইয়াত বৰ্গ সংখ্যা তিনিটা দি থোৱা আছে তিনিটা কাষত গতিকে ইয়াত ইয়াৰ বৰ্গমূল ইয়াৰ বৰ্গমূল ইয়াৰ বৰ্গমূল ইয়াৰ বৰ্গমূল আঠ ইয়াৰ বৰ্গমূল ছয় ইয়াৰ বৰ্গমূল সাত যোগ কৰিলে মাজতো হয় গতিকে ইয়াতোহে একেই হ'ব ইয়াত এঘাৰ যোগ ন যোগ দহ ইয়াত হ'ব ত্ৰিছ মই এইখিনি প্ৰশ্নৰ আলোচনা কৰি পিনি সময়টো নষ্ট নকৰোঁ যিসকলে এই ভিডিঅ'টো চোৱা নাই তেওঁলোকে কমেণ্টত জনালে মই লিংকটো দি দিম লিংকটো গৈ চাই ল'লেই হ'ল মই এইটো বিস্তৃতভাৱে আলোচনা কৰি থোৱা আছে পৰৱৰ্তী প্ৰশ্ন লৈ যাওঁ এইকেইটা প্ৰশ্ন সুন্দৰভাৱে আলোচনা কৰা আছে যিকোনো মানুহে এই প্ৰশ্নখিনি ভিডিঅ'টো চোৱাৰ লগে লগে বুজি পাবই আৰু প্ৰশ্ন আছে ভেন চিত্ৰৰ আৰু প্ৰশ্ন আছে এই প্ৰশ্নকেইটা হ'ল ছেভেণ্টি ছিক্সৰ পৰা এইট এইট্টিলৈ এই প্ৰশ্নকেইটাত দি আছে তলৰ প্ৰতিটো প্ৰশ্নত তিনিটাকৈ নাম দিয়া আছে যাক তলত দিয়া যিকোনো এটা চিত্ৰই বুজাব পাৰি তাৰ ভেন চিত্ৰ এই পাঁচটা দি থৈ আছে আৰু এই পাঁচটা চিত্ৰ এনেকৈ দি এইটো আছে যাতে ইহঁতৰ তলত দিয়া শব্দবিলাকৰ লগত ইহঁতৰ সম্পৰ্ক মিলাই কোনটো চিত্ৰই এই সম্পৰ্কটো বুজাব শুদ্ধভাৱে সেইটো উলিয়াব লাগে তাত দিল্লী কলকাতা আৰু ইণ্ডিয়া দিল্লী কলকাতা আৰু ইণ্ডিয়া এই তিনিখন চহৰৰ দিল্লী কলকাতা আৰু ইণ্ডিয়া এই তিনিওখনৰ মাজত দিল্লীখন দিল্লীখন হ'ল চহৰ কলকাতা হ'ল চহৰ ইণ্ডিয়া হ'ল দেশ যিহেতু ইণ্ডিয়াৰ ভিতৰতেই এই দিল্লী আৰু কলকাতা আছে গতিকে বি চিত্ৰটো ইয়াত ধুনীয়াকৈ ইয়াক বুজাব পাৰিব বিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ ঠিক এনেকৈ এই চিত্ৰটো লাগিবই চিত্ৰটো নোহোৱাকৈ প্ৰশ্নবিলাকৰ উত্তৰ কৰাটো অসুবিধা হ'ব নেক্সট লায়ন চিৰিয়াখানা বন এতিয়া সিংহ চিৰিয়াখানা আৰু বন এই ইয়াৰ মাজৰ সম্পৰ্ক বুজাবলৈ সিংহটোৰ সিংহই চিৰিয়াখানা আৰু বন দুয়োটাতে পোৱা যায় সিংহটো চিৰিয়াখানা আৰু বন দুয়োটাতে পোৱা যায় আৰু দুটা মাজত কিবা সম্পৰ্ক আছেনে সিংহ এই জন্তুটো চিৰিয়াখানা আৰু বন দুয়োটাতে পাব পৰা যায় গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি এই চিত্ৰটোৱে বুজাব এইটোক যদি আমি সিংহ বুলি ভাবোঁ ইয়াক চিৰিয়াখানাতো পোৱা যায় ইয়াক বনতো পোৱা যায় অৰ্থাৎ ফৰেষ্টতো পোৱা যায় নেক্সট ছেভেণ্টি এইট নাম্বাৰ কুৱেশ্যনটো মাছ হ্ৰদ সাগৰ এতিয়া মাছ হ্ৰদ সাগৰ এই চিত এই যে এইখিনি ইয়াত এটোৱে এ চিত্ৰই বুজাব নে বি বুজাব নে চি বুজাব নে ডি এ বুজাব মাছ হ্ৰদ আৰু সাগৰ তো মাছ হ্ৰদ আৰু সাগৰ দুয়োটাতে পোৱা যায় গতিকে আমাৰ ডি চিত্ৰটোৱে ডি চিত্ৰটোৱে ইয়াক সঠিকভাৱে বুজাব পাৰিব মাছ হ্ৰদ আৰু সাগৰ দুয়োটাতে পোৱা যায় গতিকে ডিটোৱে ইয়াৰ শুদ্ধ উত্তৰ হ'ব নেক্সট ছেভেণ্টি নাইন নম্বৰ কুৱেশ্যন বিশ্ববিদ্যালয় ছাত্ৰ আৰু শিক্ষক এতিয়া বিশ্ববিদ্যালয় ছাত্ৰ আৰু শিক্ষক ছাত্ৰ আৰু শিক্ষক বিশ্ববিদ্যালয়ৰে অন্তৰ্গত গতিকে আমি এইটোৰ বাবে বি চিত্ৰটোকেই ল'ব লাগিব শুদ্ধ উত্তৰ হিচাপে কাৰণ বিশ্ববিদ্যালয় যদি ডাঙৰটো বিশ্ববিদ্যালয়ৰ ভিতৰতেই শিক্ষক আৰু ছাত্ৰ থাকিব গতিকে এই চিত্ৰটোৱে তাক বুজাব মানে লজিকটো আমাৰ থাৰ্টি পৃথিৱী মাছ আৰু পানী পৃথিৱীত পানী আৰু মাছ দুয়োটাই আছে তো এতিয়া কথাটো হ'ল এইটোত এ বি চি আৰু ই এই অপশ্যনবিলাকৰ ভিতৰত কোনটো আচলতে মিলিব এতিয়া এ বি আৰু চি এই গোটেইকেইটা মিলাবলৈ যাওঁতে মই পৃথিৱীৰ ভিতৰতে কি আছে পানী আছে পানীতেই মাছ আছে গতিকে এ অপশ্যন চিত্ৰটোৱে কি ধুনীয়াকৈ বুজাইছে ডাঙৰটো হ'ল পৃথিৱী নেক্সট পৃথিৱীৰ ভিতৰতে পানী আছে পানীতেই মাছ আছে গতিকে এ অপশ্যনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ এইদৰে প্ৰশ্নবিলাকে কৰিব পাৰি ত' এতিয়া এই প্ৰশ্নসমূহ কৰাৰ পিছত মই আগবাঢ়ি যাবিছোঁ অন্য প্ৰশ্নলৈ এই এনেকুৱা নন ভাৰ্বেল কুৱেশ্যন কিছুমানেও থাকে কুৱেশ্যন নম্বৰ ফৰ্টি ছিক্সৰ পৰা ফৰ্টি ওৱানলৈকে আছে এইবিলাকত কিন্তু আচলতে আমি অলপ ভাবি চিন্তি কৰিলেই সহজতে উত্তৰটো শুদ্ধ উত্তৰটো পাই যাম ত' এ টু ফৰ্টি ছিক্স এনেকুৱা ধৰণৰ প্ৰশ্ন মই আগৰ বৰ্ষবিলাকতো আহিছে বিগত বৰ্ষসমূহত যেনেকৈ বিশ একৈছ তাৰপিছত ঊনৈছ বিছ ওঠৰ ঊনৈছ তাতো মই দেখিছোঁ এইবিলাক আহিছে তো বিজ্ঞান নিউটনৰ সূত্ৰ পদাৰ্থ বিজ্ঞানৰ গতি এতিয়া ইয়াত এইবিলাক সজাব দিছে নিম্ন প্ৰশ্নসমূহত দিয়া পদ তথ্যবোৰক অৰ্থপূৰ্ণ ক্ৰমত সজোৱা এতিয়া অৰ্থপূৰ্ণ ক্ৰম বুলি ক'লে দুটা বস্তু বুজায় এটা হ'ল ঊৰ্ধক্ৰম আৰু এটা হ'ল অধক্ৰম ঊৰ্ধক্ৰমতো সজাব পাৰোঁ আৰু অধ ক্ৰমতো সজাব পাৰোঁ তো ইয়াক যদি আমি এনেকৈ চাওঁ বিজ্ঞানৰ এটা অংশ হ'ল পদাৰ্থ বিজ্ঞান বিজ্ঞানৰ এটা শাখা হ'ল পদাৰ্থ বিজ্ঞান পদাৰ্থ বিজ্ঞানৰ এটা টপিক বিষয়বস্তু হ'ল গতি আৰু গতিৰে এটা অংশ হ'ল গতি অংশটোৰে এটা গতিপাতটোৰে এটা বিষয়বস্তু হ'ল নিয়ন্ত্ৰণৰ সূত্ৰ তো এনেকৈ যদি চাওঁ এ চি ডি বি এতিয়া এ চি ডি বিটো ইয়াত নাই এ চি বি ডি কৈছিলোঁ মই গতিকে এ চি ডি আছে এ চি ডি বি এইটো আছে গতিকে ডি অপশ্যনটো হ'ব শুদ্ধ তাৰমানে কি অধ ক্ৰমত মই সজাইছোঁ নেক্সট এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আকৌ চাই যাবা ফৰ্টি চেভেন নম্বৰ কুৱেশ্যনটোত এনেকৈ দিছে কলেজ ইউনিভাৰ্চিটি ক্লাছৰুম ডেস্ক বেঞ্চ ত' কলেজ ইউনিভাৰ্চিটি ক্লাছৰুম ডেস্ক বেঞ্চ এতিয়া ইয়াক যদি চাবলৈ যাওঁ আমি ঊৰ্ধ ক্ৰমত বা অধ ক্ৰমত দুয়োটাতে চাম প্ৰথমতে কথাটো হ'ল যে ডেস্ক বেঞ্চ ডি পিছত শ্ৰেণী কোঠাত থাকে পিছত মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় ডি চি এ বি ডি চি এ বি আছে নেকি ডি চি এ বি নাই বি এ আছে গতিকে এইটো নহ'ব ত' ওলটাকৈ চাওঁ বিশ্ববিদ্যালয় বি মহাবিদ্যালয় এ বি এ চি ডি বি এ চি ডি চি অপশ্যনত আছে এনেধৰণে তোমালোকে সজাই পিনি এইবিলাক কৰিব পাৰিবা ত' নেক্সট এতিয়া মই আগবাঢ়ি যাওঁ অন্য এটা বিষয়বস্তুলৈ য'ত মই এটা প্ৰশ্নৰ উত্তৰ ভুলকৈ দি আছিলে সেই উত্তৰটো মই শুদ্ধ কৰি দিওঁ ভুলকৈ উত্তৰটো হোৱাৰ কাৰণ হ'ল মই চচিয়েলৰ শিক্ষক নহয় ছ'চিয়েল নপঢ়াওঁ মই স্কুলত ফটকৈ হঠাৎ নজনাকৈ ভুল হৈ গৈছিল সেই ভুলটো শুদ্ধ কৰিবৰ কাৰণে মই তোমালোকক প্ৰশ্নটো দেখুৱাওঁ কোনটো প্ৰশ্নৰ উত্তৰ ভুল আছিল মই তোমালোকক কৈ দিওঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভটো চোৱা ফাৰ্ষ্ট মেপ ইউজিং লংগীটিউড এণ্ড লেটিটিউড ৱাজ ড্ৰন বাই দাঘি মাংস আৰু অক্ষাংশৰ ভিত্তিত পোনপ্ৰথমে মানচিত্ৰ অংকন কৰিছিল কোনে কৰিছিল টলেমিয়ে কৰিছিল এই বি অপশ্যনটো হ'ব শুদ্ধ মই কি কৰিছিলোঁ মই ভুলতেই এই এ টো শুদ্ধ বুলি দিছিলোঁ তোমালোকে বেয়া নাপাবা বি অপশ্যনটো আছিল শুদ্ধ উত্তৰ গতিকে শুদ্ধ উত্তৰ হিচাপে তলমিটো তোমালোকে ল'বা দাঘি মাংস আৰু অক্ষাংশৰ ভিত্তিত পোনপ্ৰথমে মানচিত্ৰ অংকন কৰিছিল তলমিয়ে টলেমি টলেমিয়ে অংকন কৰিছিল আৰু এটা প্ৰশ্ন ছিক্সটি ফাইভ নম্বৰ কুৱেশ্যনটোত আছিলে জীৱবোৰৰ সংখ্যা এনেকুৱা এটা পৰ্যায়লৈ কমি যায় যিয়ে জীৱবোৰক ক্ৰমাৎ বিলুপ্তিৰ পথলৈ লৈ যায় এইটোৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ বিলুপ্ত প্ৰায় প্ৰাণী এই এৰ উত্তৰটো হ'ব শুদ্ধ নেক্সট আৰু কেইটামান প্ৰশ্ন মই চাওঁ এই ছিক্সটি ছিক্স নম্বৰ কুৱেশ্যনটোৰ উত্তৰ এই উত্তৰটো এবাৰ তোমালোকে চাই ল'বা মই কি দিছিলোঁ এই উত্তৰটো ভালদৰে এবাৰ চাই লৈ বিচাৰি উত্তৰটো ঠিক কৰি ল'বা আৰু এটা প্ৰশ্নৰ উত্তৰ বন মহোৎসৱ কোনটো মাহত উদযাপন কৰা হয় এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব জুলাই মাহত জুলাই মাহত বন মহোৎসৱ উদযাপন কৰা হয় আৰু এটা প্ৰশ্ন চোৱা কমলা ৰংটো হ'ল কমলা ৰংটো কি হয় কমলা ৰংটো কমলা ৰংটো ৰঙা আৰু হালধীয়া ৰঙৰ সংমিশ্ৰণ ৰঙা আৰু হালধীয়া মিলি ৰং মিলি পেলাই সেই অপশ্যনটো হ'ব শুদ্ধ উত্তৰ আজিও মই তোমালোকৰ বাবে কেইটামান প্ৰশ্ন লৈ আহিছোঁ তোমালোকে চোৱা সেই প্ৰশ্নকেইটাৰ উত্তৰ কি কি হ'ব পাৰে তোমালোকে মোক জনাবাচোন এই প্ৰশ্নকেইটাৰ উত্তৰ অপশ্যন পাঁচটাকৈ মই দি থৈছোঁ তোমালোকে এই উত্তৰকেইটাত জনাবা কি হ'ব পাৰে চোৱা ইয়াত আমাক সংখ্যাৰ এটা প্ৰগতি দি আছে নাম্বাৰ চিৰিজ দি আছে নাম্বাৰ চিৰিজত এটা পদ খা খালী আছে বা লুপ্ত নাই এই পদটোত এই সংখ্যাবিলাকৰ ভিতৰত কি হ'ব কুৱেশ্যন নম্বৰ ওৱানৰ উত্তৰ কি হ'ব তোমালোকে জনাবা কুৱেশ্যন নম্বৰ টু টুটো চোৱা ঠিক সেনেকৈ থ্ৰী টো চাই লোৱা কি হ'ব পাৰে ফ'ৰটো কি হ'ব পাৰে চোৱা ফাইভটো চোৱা কি হ'ব পাৰে ছিক্সটো চাই লোৱা আৰু ছেভেনটো চোৱা তোমালোকে স্ক্ৰীণশ্বট মাৰি ল'বা তাৰপিছত কৰি পিনি মোক জনাবা নেক্সট প্ৰশ্ন আঠ নম্বৰটো চোৱা কি দিয়া আছে ন নম্বৰটো চোৱা আৰু দহ নম্বৰটো চোৱা এই খালী ঠাইত মানে এই অপশ্যনবিলাকৰ ভিতৰত কোনটো হ'ব তোমালোকে বাছি উলিয়াব লাগে এই প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকে মোক জনাবা বুলি আশা ৰাখিলোঁ আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে কমেণ্টত জনাবা আৰু এই প্ৰশ্নবোৰৰ উত্তৰ চেষ্টা কৰিবা অতি সোনকালে দিবলৈ মই পৰৱৰ্তী ভিডিঅ'ত মই তোমালোকলৈ আলোচনা লৈ আহিম স্কলাৰশ্বিপ এপ্টিটিউড টেষ্টৰ কেইটামান প্ৰশ্ন তেতিয়ালৈকে সকলোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো সামৰিছোঁ